নমস্কাৰ, আলাপ অনুষ্ঠানলৈ আপোনালোক সকলো লোকে স্বাগতম জনাইছোঁ। আজি আমাৰ অনুষ্ঠানৰ প্ৰথম অতিথি কটক আই আহোম ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক এগৰাকী কীৰ্তি শিক্ষক সুবক্তা অৰুণ গগৈদেৱ। আমি আজি তেখেতৰ সৈতে তেখেতৰ ব্যক্তিগত জীৱনৰ পৰা আৰম্ভ কৰি সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক আদি দিশসমূহৰ ওপৰত কিছু আলাপ কৰিম। ধন্যবাদ অৰুণ গগৈদেৱ, আমাৰ অনুষ্ঠানলৈ অহাৰ কাৰণে আপোনাক আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অৰুণ গগৈদেৱ, আমি পোনপ্ৰথমে আপোনাৰ ব্যক্তিগত জীৱনৰ বিষয়ে কিছু কথা জানিব বিচাৰিছোঁ, মানে আপোনাৰ জন্ম, আপোনাৰ শিক্ষা জীৱন, আপোনাৰ কৰ্মজীৱন আমাৰ দৰ্শকসকলক কিছু অৱগত কৰিব। নমস্কাৰ, আপোনালোক সকলোকে মই শ্ৰদ্ধা জনাইছোঁ, আপুনি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মোৰ ঘৰৰ সাপেহেতি মৌজাৰ ভোগৰী গাঁৱত, এখন ঐতিহাসিক গাঁও। 1500 খ্ৰীষ্টাব্দত স্বৰ্গদেউ চৌনে গাঁওখনলৈ শিমলুগুৰি খন্দিব ভোগৰী গাঁৱৰ পৰা কেইঘৰমান মানুহ আহি বহুৱাইছিল, আৰু পূৰ্বে এই অঞ্চলত বৰাহী আৰু মৰাণসকলৰ বসতি আছিল বুলি বুৰঞ্জীয়ে কয়। এখন ভিতৰুৱা ঠাই, ভিতৰুৱা জেগা ভোগবাৰী নামৰ গাঁওখন। সেই গাঁওখনৰ প্ৰাথমিক বিদ্যালয়তে মই ভোগবাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা মই শিক্ষা জীৱন আৰম্ভ কৰোঁ। পৰৱৰ্তী মুহূৰ্তত মই সোণাৰী মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী গ্ৰহণ কৰোঁ। আৰু আপুনি কিমান চনত স্নাতক ডিগ্ৰী লৈছে? মই 1986 আপোনাৰ এতিয়া কৰ্মজীৱনৰ বিষয়ে? মোৰ কৰ্মজীৱন, মই বৰ্তমান পেছাত এজন শিক্ষক। মোৰ গাঁৱতে এখন স্কুলত মই শিক্ষকতা কৰোঁ, পেছাত মই এজন শিক্ষক। হয়, ধন্যবাদ অনুগ্ৰহ। আমি জানো যে আপুনি সদৌ টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক সম্পাদক, সাধাৰণ সম্পাদক, আৰু অসমৰ জাতীয় জীৱনৰ কাৰণে এই আটাচুক যিটো জাতীয় সংগঠন, এই জাতীয় সংগঠনটোৱে নিৰন্তৰভাৱে সংগ্ৰাম অব্যাহত ৰাখিছে। আমি আপোনাৰ পৰা প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক হিচাপে এই সংগঠনটোৰ জন্মৰ পৃষ্ঠভূমিৰ বিষয়ে কিছু জানিব বিচাৰিছোঁ। মই ভাল পাম মোৰ সংগঠনটো সম্পৰ্কে ক'বলৈ পালে। বিশেষকৈ 1988 চনৰ 14-15 জুলাইত অধিক চৰাইদেউ দলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অসমৰ প্ৰায় 12খন জিলাৰ প্ৰতিনিধি সমবেত কৰি সদৌটাই আহোম ছাত্ৰ সন্থাৰ জন্ম দিয়া হয়। ইয়াৰ পৃষ্ঠভূমিটো হৈছে যে সেই সময়ত আপোনালোকে জানে যে নতুনকৈ অসমত আঞ্চলিক দল সংগ্ৰহৰ চৰকাৰ গঠন কৰিছিল বা আৰু মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত হৈছিল। প্ৰফুল্ল কুমাৰ মহন্ত নগাঁৱৰ কঠিয়াতলিত হোৱা এখন ৰাজহুৱা তেখেতে জনজাতিসকল, বিশেষকৈ চাহ জনজাতি তথা পিছপৰা জাতিসকলৰ বাবে থকা যিটো সংৰক্ষণৰ ব্যৱস্থা আছে সেইটো উঠাই দিয়াৰ কাৰণে এটা চৰকাৰী ঘোষণা দিছিল। সেই ঘোষণাৰ পিছতে সমগ্ৰ অসমত জনগোষ্ঠীয় যিমানবোৰ সংগঠন আছে সকলো সংগঠনেই চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল, আৰু সেই প্ৰতিবাদত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যে মূলতঃ টাই আহোমসকলৰ ছাত্ৰসকলক সমবেত কৰি এই সংগঠনটো জন্ম দিয়া হৈছিল, যাতে টাই আহোমসকলেও এটা পিছপৰা জনগোষ্ঠী সংগঠিত হিচাপে যাতে টাই আহোমে নিজৰ অধিকাৰখিনি যাতে সংগঠিতভাৱে সাব্যস্ত কৰিব পাৰে তাৰ কাৰণে টাই আহোম ছাত্ৰ জন্ম দিয়া হৈছিল। কিমান চনত? 1988 চনৰ 14-15 জুলাই চৰাইদেউ দুৰ্গম দলবাগ উচ্চতৰ মাধ্যমিক বিদ্যালয়। আমি সদৌ টাই আহোম ছাত্ৰ সন্থাৰ যিটো প্ৰতিষ্ঠাৰ যিটো পৃষ্ঠভূমি, জন্মৰ পৃষ্ঠভূমি, এই বিষয়ে আপোনাৰ পৰা জানিব পাৰি যথেষ্ট সুখী হৈছোঁ। আৰু দেখা যায় যে বৰ্তমান সময়ত জাতীয় সংগঠনবিলাকৰ বিভিন্ন ক্ষেত্ৰত, মানে বিভিন্ন কাৰ্যকলাপৰ কাৰণে সততে বদনামৰ সন্মুখীন হ'বলগীয়া হয়। তো আপোনাৰ পৰা জানিব বিচাৰিছোঁ, সদৌ টাই আহোম ছাত্ৰ সন্থাৰ বৰ্তমানৰ যি কাৰ্যকলাপ, সেই কাৰ্যকলাপ সন্দৰ্ভত আপোনাৰ মতামত কেনেধৰণৰ? আপুনি সুখী নে? প্ৰথম কথাটো হৈছে যে যিকোনো সংগঠন সম্পৰ্কে ৰাইজৰ দুটা মতামত পোৱা যায়। হয়, নেতিবাচক ইতিবাচক দুটা দিশে থাকে, সকলো সংগঠনত সকলো তলতে এইটো আছে। বৰ্তমান টাই আহোম ছাত্ৰ সন্থাৰ নেতৃত্ব সম্পৰ্কে ৰাইজে বহু কথা কয়, যদিও মই ভাবোঁ যে এটা গণতান্ত্ৰিক আৰু এটা জনগোষ্ঠীয় ছাত্ৰ সংগঠন হিচাপে টাই আহোম ছাত্ৰ সন্থাৰ নেতৃত্বে বৰ্তমান বলিষ্ঠ ভূমিকাই লৈ আছে। তেওঁলোকে জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰশ্নটো গুৰুত্ব দিছে, লগতে অসমৰ জলন্তা সমস্যাসমূহ সম্পৰ্কে মতামতি আহিছে। গতিকে এইখিনি সম্পৰ্কত মই ভাবোঁ যে খুব ৰাইজে নিশ্চয় এটা পৰ্যালোচনা কৰিব নেতৃত্ব সম্পৰ্কে বা তেওঁলোকৰ কাম কাজৰ সম্পৰ্কে। মই মাত্ৰ ভাবোঁ যে এজন প্ৰতিষ্ঠাপক সম্পাদক হিচাপে যে দুটা অনুষ্ঠানলৈ নিজৰ গৰিমা অটুট ৰাখিব লাগে, গৰিমা অটুট ৰাখিব লাগে, লগতে যিখিনি অধিকাৰ অধিকাৰ সেই অধিকাৰখিনি যাতে সাব্যস্ত কৰিব যায় তাৰ মানে বলিষ্ঠ ভূমিকা ল'ব লাগে। আমি জানো যে আপুনি ক্ৰীড়া ক্ষেত্ৰৰ প্ৰতিও ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে, আপোনাৰ দৃষ্টিত চৰাইদেউ জিলাৰ ক্ৰীড়া ক্ষেত্ৰৰ সম্ভাৱনা কেনেধৰণৰ?
চৰাইদেউ জিলাৰ ক্ৰীড়া ক্ষেত্ৰখন উজ্জ্বল বুলি মই ক'ব খুজিছোঁ। বিশেষকৈ এইবাৰ দুজন খেলুৱৈ খেল জগতৰ ব্যক্তিক ৰাজ্যিক চৰকাৰে ক্ৰীড়া পেঞ্চন বঁটা আগবঢ়াইছে। আমাৰ কাৰণে অতি গৌৰৱৰ কথা, কাৰণ গৌৰৱ পৰিষদ পোৱাল চামে চন্দ্ৰ ছাৰ তেখেত এজন কৃতি সংগঠক খেলুৱৈভাৱে উচ্চতৰ মাধ্যমিক বিদ্যালয় সত শিক্ষক আৰু সোণাৰী এজন ব্যক্তি যিজনে দবা অৰ্থাৎ চেছ খেল খেলি আন্তৰ্জাতিক পৰ্যায়ত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিছে আৰু বহু খেলুৱৈ তেখেতে সৃষ্টি কৰিছে তেখেত চন্দে। গতিকে তেখেতলৈ মই তেখেত দুয়োজনলৈ মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ, অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু মই ভাবোঁ যে আচলতে এনেধৰণৰ বহু প্ৰতিভাৱান খেলুৱৈ চৰাইদেউৰ পৰা ওলাব বা ওলাইছে। আমি হীৰা সিং চকনামীৰ কথা জানো, মাইনা চেমৰ কথা জানো, ঠিক ফুটবল খেলতো তেওঁলোকে বহু কৃতি খেলুৱৈ উলিয়াইছে। ৰাজশ্ৰী বৰগোহাঁই 2012 চনত ৰাজকোটত অনুষ্ঠিত হোৱা নেশ্যনেল গেমছত তেওঁ মানে নেশ্যনেল পৰ্যায়ৰ সাঁতোৰ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰি আৰু আমি নিজেই ৰাজশ্ৰী বৰগোহাঁই সৃষ্টি কৰিছোঁ। ঠিক তেনেকৈ সাঁতোৰৰ আৰু বহুকেইজন আছে। ঠিক তেনেকৈ লং ৰাজহুৱাৰ গুৱাহাটীত অনুষ্ঠিত হোৱা আমাৰ নেশ্যনেল গেমছত আমাৰ পৰিস্মিতা গগৈ পৰা আদি কৰি আমাৰ অভিলাষ সন্দিকৈ চাৰিটা বিভাগত সোণৰ পদক অৰ্জন কৰি তেওঁ চৰাইদেউ জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে। গৌৰৱৰ কথা আমি আচলতে তেওঁলোকক আমি চিনাকি কৰাই দিব লাগিব ৰাইজৰ হাতে। আৰু অভিলাষ সন্দিকৈ আচলতে আমাৰ অসমীয়া আমি নিজে তেওঁলোকক সৃষ্টি কৰিছোঁ লণ্ডনৰ ক্ষেত্ৰখনত। গতিকে এনেধৰণৰ বহু প্ৰতিভা চৰাইদেউ জিলাত আছে আৰু মই উজ্জ্বল বুলি কওঁ। ধন্যবাদ মহোদয়। আমি জানো যে আপুনি জিলা ভিত্তিক শিক্ষকৰ বঁটাপ্ৰাপক এজন শিক্ষক। দেখা গৈছে যে বৰ্তমান কৰোণা মহামাৰীৰ কাৰণে আমাৰ গোটেই স্কুল কলেজৰ পৰা আৰম্ভ কৰি বিশ্ববিদ্যালয় পৰ্যন্ত সকলোবিলাক বন্ধ হৈ পৰিছে। তো ই আমাৰ কাৰণে অতি এটা ভয়ংকৰ ভৱিষ্যতৰ ইংগিতো বহন কৰিছে। আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এই কৰোণা ভাইৰাছৰ কাৰণে যে এতিয়া এনেধৰণৰ স্কুল কলেজবিলাক বন্ধ হৈ পৰিছে আমাৰ শৈক্ষিক জীৱনৰ ওপৰত কেনেধৰণে প্ৰভাৱ বিস্তাৰ কৰিব বুলি আপুনি ভাবে, আপোনাৰ মতামত কেনেধৰণে? আপুনি ইতিমধ্যে কৈছে যে এটা ভয়ংকৰ ভৱিষ্যত। হয় হয় হয়, কৰোণা মহামাৰীয়ে যিটো পৰিৱেশ সৃষ্টি কৰিছে, পৰিৱেশৰ ফলস্বৰূপে আজি ছটা মাহে স্কুল কলেজ বন্ধ, শিক্ষা আৰু কিমান দিন বন্ধ হয় তাৰ ভাল হিচাপে ছটা মাহে। দ্বিতীয় কথাটো হৈছে যে যিটো অনলাইন শিক্ষা ব্যৱস্থা উচ্চ শিক্ষাৰ ক্ষেত্ৰত মানে প্ৰদান কৰিছে বা প্ৰাথমিক পৰ্যায়লৈকে দিয়াৰ কাৰণে চৰকাৰে যিটো ব্যৱস্থা কৰিছে, এই অনলাইন কিমান ফলপ্ৰসূ হ'ব আমাৰ নিচিনা এখন ৰাজ্যত সেইটো মোৰ সন্দেহ আছে। কিয়নো আমাৰ না ইলেক্ট্ৰিচিটি আপোনাৰ এভেইলেবল, না মানে আপোনাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এণ্ড্ৰইড মোবাইল এভেইলেবল, ইণ্টাৰনেটৰ ফেচিলিটি, মানে বহুত কথা থাকে। আৰু আচলতে আমাৰ এটা ট্ৰেডিশ্যন, আমাৰ মতে কালচাৰ গঢ়ি উঠা নাই যে মোবাইল ভিত্তিক শিক্ষা অনুষ্ঠান শিক্ষা আমাৰ ছাত্ৰ ছাত্ৰীয়ে গঢ়ি ল'ব পাৰিব। গতিকে আমি সেই দিশত বিশেষ দক্ষ হৈ উঠাৰ বা দক্ষতা লাভ কৰাৰ কাৰণে, দক্ষ কৰি তোলাৰ কাৰণে শিক্ষকসকলকো ট্ৰেইনিং দিব লাগিব, ছাত্ৰ ছাত্ৰীসকল সেইধৰণে মানসিকভাৱে প্ৰস্তুত কৰিব লাগিব। মই ভাবোঁ যে চৰকাৰে এই দিশত গুৰুত্ব দিব আৰু অতি সোনকালে যিমান পৰা যায় যথোচিতভাৱে মনোযোগ দি ছাত্ৰ ছাত্ৰীসকলক যাতে বিদ্যালয় আনিব পৰা যায় তাৰ ব্যৱস্থা চৰকাৰে কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ মহোদয়। এতিয়া দেখা গৈছে যে আমাৰ ৰাজনৈতিক এটা প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আপুনি ৰাজনৈতিকভাৱেও যথেষ্ট সচেতন এগৰাকী ব্যক্তি। দেখা গৈছে গোটেই অসমত বিভিন্ন ধৰণৰ আঞ্চলিক দল এতিয়া গঠন হৈছে, ক'বলৈ গ'লে প্ৰায় 6-7টামান আঞ্চলিক দল সেইটো গঠন হৈছে। তো ৰাজনৈতিক দল এনেধৰণে গঠন হ'লে অসমৰ ৰাজনৈতিক ভৱিষ্যত কেনেধৰণৰ হ'ব, ৰাজনৈতিক ভৱিষ্যত আপুনি কেনেধৰণৰ বুলি ভাবে অসমৰ, বা ব্যক্তিগতভাৱে আপুনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি ব্যক্তিগতভাৱে ভৱিষ্যতৰ দিনত কোনোবা ৰাজনৈতিক ক্ষেত্ৰত আপোনাক দেখা পাম নেকি? অসম এখন সৰু ৰাজ্য, 3.3 কোটি মানুহৰ এখন দেশ আমাৰ ৰাজ্য। আমি আচলতে ৰাজনৈতিক দল যদিও আমি আঞ্চলিক ভিত্তিত কৰিছোঁ, আজি জনগাঁথনিটো যদি চোৱা যায় অসমীয়া ভাষী মানুহ সংখ্যা ইয়াতে মূলত 45%, অৰ্থাৎ আমি অসমীয়া ভাষী হিচাপে শিকিলোঁ। ভাষাভিত্তিক জাতীয় দল গঠন কৰিবলৈ গ'লে বা অসমীয়া ভাষী দল গঠন কৰিবলৈ গ'লে কিন্তু আঞ্চলিক ৰাজনীতি ফলপ্ৰসূ হ'ব বুলি মই নিজে বিশ্বাস নকৰোঁ বা স্থান মই পোষণ নকৰোঁ। দ্বিতীয় কথাটো হৈছে যে নেতৃত্বৰ আদৰ্শ আৰু এটা দৃষ্টিভংগীগত প্ৰশ্ন আছে। আজি অৰবিন্দ কেজৰিৱালৰ নিচিনা যদি দল বা আপোনাৰ নিচিনা দল বা মুখ্যমন্ত্ৰী বা নেতৃত্ব যদি আমি সঁচাৰ্থত গঢ়ি তুলিব পাৰিলোহেঁতেন, তেতিয়াহ'লে নিশ্চিতভাৱে মই ভাবোঁ আঞ্চলিক ৰাজনীতিত এটা পূৰ্ণ এটা উত্তাল এটা পৰিৱেশ আহিলেহেঁতেন। কিন্তু আমি বড়োবিলাকৰ মাজত, বড়ো মিচিং কাৰ্বি বিভিন্ন ট্ৰাইব চাহ জনগোষ্ঠী কোচ ৰাজবংশী তেওঁলোকৰ নিজৰ নিজৰ প্ৰেক্টিছ আমি দেখিছোঁ ৰাজনৈতিক ক্ষেত্ৰখনত।
গতিকে বিভিন্ন জনগোষ্ঠীৰ যেতিয়া ঐক্য গঠন হ'ব তেতিয়া এটা সুস্থ আঞ্চলিক ৰাজনীতি কেতিয়াও মানে সফল হ'ব বুলি মই নিজে বিশ্বাস নকৰোঁ। দ্বিতীয় কথাটো হৈছে যে মই ৰাজনৈতিক ক্ষেত্ৰখনত পদাৰ্পণ কৰা নকৰা ইত্যাদিলৈকে বহু চৰ্চা চলিছে, চৰ্চা চলি আছে ৰাইজৰ মাজত, ৰাইজে ভাবে যে আমাৰ নিচিনা মানুহ ৰাজনীতি আহিব লাগে, আহিব লাগে, আহিব লাগে, হয় ৰাইজৰ আস্থা দেখি কেতিয়াবা যাওঁ যাওঁ লাগে। কিন্তু ঘটনাটো হৈছে যে আমি আচলতে এই ৰাজনৈতিক ক্ষেত্ৰখন কিমান দূৰ মানে অসমৰ যিটো বুৰ্জোৱা যিটো ৰাজনৈতিক ৰাজনীতি বা যিটো মানে পইচা বা ধন মানবল বা ধনবল এইবিলাক এইবিলাক যিবিলাক আহিছে ৰাজনীতিলৈ এইবিলাকৰ ক্ষেত্ৰত আমি সফল হ'ব পাৰিম নে নোৱাৰি সম্পৰ্কে নিজে আচলতে আজি দৃঢ় বিশ্বাসী হ'ব পৰা নাই। কিন্তু অদূৰ ভৱিষ্যতে নিশ্চিতভাৱে নিশ্চিতভাৱে আমি ৰাইজৰ লগত থাকিম আৰু ৰাইজৰ প্ৰশ্নবিলাক ৰাইজৰ অধিকাৰবিলাক তুলি ধৰাৰ কাৰণে আমি মুখ্য ভূমিকা লওঁ। ধন্যবাদ গগৈদে, আমি শেষ পৰ্যায়ত আহি উপনীত হৈছোহি। আমি একেবাৰে শেষত আপোনাৰ পৰা আমাৰ যুৱ প্ৰজন্মৰ ওপৰত আপোনাৰ দৃষ্টিভংগী বা যুৱ প্ৰজন্মক আপুনি কি পৰামৰ্শ দিব বিচাৰে? দেখা যায় বিভিন্ন ধৰণৰ যুৱ সমাজৰ ওপৰত বিভিন্ন ধৰণৰ অভিযোগ দেখা যায়, যুৱ সমাজ বিপথে পৰিছে, যিহেতু বিশৃংখল হৈছে, এনে পৰিস্থিতিৰ স্বত্বেও আপুনি যুৱ সমাজক গঠনমূলকভাৱে কি পৰামৰ্শ দিব বিচাৰে? মই প্ৰথম কথাটো যুৱকসকলৰ ওপৰত মোৰ গভীৰ আস্থা আছে। বহু নেতিবাচক কথা ৰাইজে কয়, বহু বিভিন্নজনে কয়, কিন্তু মই ভাবোঁ যে এই নেতিবাচক প্ৰৱণতাবিলাক বহুতীয়া ক্ষেত্ৰত আমাৰ অগ্ৰজসকলৰ এটা দায়িত্ব থাকিব লাগে, আচলতে এইবিলাক নিৰ্মূল কৰা কাৰণ হয়। আজি আমি অগ্ৰজসকলে তেওঁলোকক আগবঢ়াই নিব লাগিব, গতিকে আমি অগ্ৰজসকলে সততাৰ শিক্ষা আৰু নিষ্ঠাৰ শিক্ষা আমি যুৱ প্ৰজন্মক দিব পাৰিব লাগিব। আৰু মই নিজেও নতুন প্ৰজন্মৰ লগত থাকি এটা কথা বিশ্বাসো তেওঁলোকৰ যিটো চিন্তা চেতন আজি বহুত মানে উচ্চ বুলি মই নিজে ভাবোঁ। কিয়নো আজি কাবেৰী আন্দোলনত দেখা গৈছে যে বিশ্ববিদ্যালয় পৰ্যায়ৰ ছাত্ৰৰ মাজে যিটো ভূমিকা লৈছিল প্ৰথম পৰ্যায়ত অতি মানে প্ৰেৰণাদায়ক, অতি মানে দৃষ্টি আকৰ্ষক হৈছিল, কিন্তু তেওঁলোকক সুসংগঠিত ৰূপত থাকিবলৈ দিয়া নহ'ল বা তেওঁলোকৰ পৰা নানান ধৰণৰ নিৰ্যাতন নমায়নৰ কাৰণে নিশ্চিতভাৱে সেই আন্দোলন শ্বহীদপন হৈছে, সেই আন্দোলনে আজি স্থগিত ৰূপ ল'লে বা আছু অন্যান্য এ জে ৱাই চি বি বা বিভিন্ন জনগোষ্ঠীয় সংগঠন শিল্পী সমাজ এইবিলাকে এই আন্দোলনটো মানে যিটো ওপৰত আগবাঢ়ি নিব পাৰিব লাগিছিল তেনেধৰণে নিছে বুলি মই আচলতে ৰাইজে নাভাবে। যদি ভাবিলেহেঁতেন নিশ্চয় আন্দোলনটো এটা নতুন সফল পালেহেঁতেন, ইমান এটা জাগৰণ এটা জাগৰণ আছে। গতিকে মই নতুন প্ৰজন্মৰ বিশেষকৈ বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ মাজে স্বতঃস্ফূৰ্তভাৱে যি আন্দোলন গঢ় দিছিল এই আন্দোলনত যুৱশক্তিৰ যিটো চেতনা, যুৱশক্তিৰ যিটো দৃষ্টিভংগী, সেইটো দৃষ্টিভংগী মই মানে এতিয়াও মই প্ৰশংসা কৰোঁ আৰু তেওঁলোকৰ ওপৰত মই আস্থা কৰোঁ। ইমান পৰে আমি সদতাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক এগৰাকী কৃতি শিক্ষক ক্ৰীড়া সংগঠক সুবক্তা অৰুণ গগৈদেৱৰ সৈতে তেখেতৰ ব্যক্তিগত জীৱনৰ পৰা আৰম্ভ কৰি সামাজিক ৰাজনৈতিক আদি বিভিন্ন দিশৰ ওপৰত আমি আজি আলাপ কৰিলোঁ। আশা কৰিছোঁ আমাৰ দৰ্শকসকলেও আমাৰ এই আলাপৰ পৰা কিছু তথ্য লাভ কৰিবলৈ সক্ষম হৈছে আমাৰ জিলাখনৰ বিষয়ে, আমাৰ জিলাখনৰ বিভিন্ন দিশ সন্দৰ্ভত আমাৰ দৰ্শকসকলে কিছু তথ্য লাভ কৰিব পাৰিছে। আমি পুনৰবাৰ আমাৰ দৰ্শকসকলক এনেধৰণে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমাৰ অনুষ্ঠান ইমানতে সামৰিছোঁ। ধন্যবাদ।